Hello everyone, moi dikedas welcome koisu one national lo aji apnalokor logor alochona koribule geisu ahom rajbongkhor ejon onnotom raja ba swargadeo pratap singhor bikhoye susengpha ba pratap singho e rajottokal 1603 pura 1641 khristabdo sukaphaa ba khurarojar mittu pisot ahom rajyokono raja hoisin susengpha ba pratap singho eu ahom rajbongkhor সপ্তদশজন ৰজা আছিল ছেভেণ্টিন্থ কিং অফ আহোম ৰয়েল ডাইনেষ্টি ৰজা হৈ মহাপ্ৰতাপেৰে তেওঁ ৰাজত্ব সমাপন কৰিছিল বাবে তেওঁ প্ৰতাপ সিংহ নামেৰে অধিক জনপ্ৰিয় আছিল তেওঁ বৰ বয়সত ৰজা হৈছিল বাবে তেওঁক বুঢ়া ৰজা বুলিও জনা যায় বুদ্ধিমান আৰু দূৰদৰ্শী ৰজা আছিল বাবে তেওঁ বুদ্ধি স্বৰ্গ নাৰায়ণ বুলিও কোৱা হয় গতিকে আমি গম পালোঁ সুসেংফাক জনা গৈছিল প্ৰতাপ সিংহ নামেৰে আৰু তেওঁক বুঢ়া ৰজা নামেৰেও জনা গৈছিল আৰু লগতে বুদ্ধি স্বৰ্গ নাৰায়ণ বুলিও জনা গৈছিল সুসেংফা বা প্ৰতাপ সিংহই দুটা পাত্ৰমন্ত্ৰীৰ পদ বা পদবী সৃষ্টি কৰিছিল আৰু সেইকেইটা হ'ল বৰবৰুৱা আৰু বৰফুকন গতিকে আমি গম পালোঁ বৰবৰুৱা পদবী সৃষ্টি কৰিছিল প্ৰতাপ সিংহই বৰফুকন পদবী সৃষ্টি কৰিছিল প্ৰতাপ সিংহই প্ৰথমজন বৰবৰুৱা আছিল মোমাই তামুলী আৰু প্ৰথমজন লাঙি পানীচিয়া স্বৰ্গদেউ প্ৰতাপ সিংহৰ ৰাজত্বকালতে আহোম মোগলৰ সংঘৰ্ষ আৰম্ভণি হৈছিল আমি 17 বাৰ মোগলে অসম আক্ৰমণ কৰাৰ বিষয়ে জানো আৰু এই প্ৰতাপ সিংহৰ ৰাজত্বকালতে প্ৰথমবাৰৰ বাবে মোগলে আহোম ৰাজ্যখন আক্ৰমণ কৰিছিল প্ৰতাপ সিংহৰ ৰাজত্বকালত আটাইতকৈ বেছি সময় আহোম মোগলৰ সংঘৰ্ষ হৈছিল গতিকে আমি গম পালোঁ আহোম মোগলৰ সংঘৰ্ষৰ আৰম্ভণি হৈছিল প্ৰতাপ সিংহৰ ৰাজত্বকালত আৰু প্ৰতাপ সিংহৰ ৰাজত্বকালতেই আহোম মোগলৰ আটাইতকৈ বেছি সময় সংঘৰ্ষ হৈছিল আহোম আৰু মোগলৰ প্ৰথমখন সন্ধি স্বাক্ষৰিত হৈছিল প্ৰতাপ সিংহৰ ৰাজত্বকালত আৰু যিখন সন্ধিক জনা গৈছিল অসুৰৰ আলি সন্ধি স্বাক্ষৰিত হৈছিল ফেব্ৰুৱাৰী 1639 খ্ৰীষ্টাব্দত কলিয়াবৰত কলিয়াবৰত স্বাক্ষৰিত হোৱাৰ বাবে এই সন্ধিখনক কলিয়াবৰ সন্ধি নামেৰেও জনা যায় গতিকে আপোনালোকে এই ক্ষেত্ৰত মন কৰিব কলিয়াবৰ সন্ধিখনেই হৈছে অসুৰৰ আলি সন্ধি আৰু এই বিষয়ে মই এটা বেলেগ ভিডিঅ' বনাই দিছোঁ আপোনালোকে চাব পাৰিব নেক্সট চাইছোঁ স্বৰ্গদেউ প্ৰতাপ সিংহই পচা পথাৰ প্ৰৱৰ্তন কৰিছিল পচা পথাৰ আহোম ৰাজ্যৰ সীমান্তৱৰ্তী গাঁওসমূহ বা সীমামূৰীয়া গাঁওসমূহক প্ৰতাপ সিংহই কিছুমান নিয়ম বান্ধি দিছিল যে সেই গাঁওসমূহে বা গাঁৱৰ বাসিন্দাসকলে পাহাৰীয়া জনজাতিসকলক খাদ্য ফল মূল আদি যোগান ধৰিব লাগিব আৰু ইয়াৰ মূলতেই হ'ল সেই পাহাৰীয়া জনজাতিসকলে সেই আহোম ৰাজ্যৰ সীমামূৰীয়া গাঁওবোৰক যাতে আক্ৰমণ নকৰে সেইবাবে এই প্ৰথাৰ প্ৰৱৰ্তন কৰিছিল প্ৰতাপ সিংহই যিটো প্ৰথাক জনা গৈছিল পচা পথা নামেৰে ঠিক আছে প্ৰতাপ সিংহৰ ৰাজত্বকালতে মোমাই তামুলী বৰবৰুৱাৰ উদ্যোগত আহোম ৰাজ্যত খেল প্ৰথা আৰু পাইক প্ৰথাৰ আৰম্ভণি কৰা হৈছিল মোমাই তামুলী বৰবৰুৱাৰ উদ্যোগত ঠিক আছে স্বৰ্গদেউ প্ৰতাপ সিংহই দৰিকা নৈৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰিছিল দৰিকা নৈৰ ওপৰত শিলৰ সাঁকো নিৰ্মাণ কৰিছিল প্ৰতাপ সিংহই প্ৰতাপ সিংহ ৰাজত্বকালত কছাৰী ৰজা আছিল যশ নাৰায়ণ বা যশু নাৰায়ণ আৰু এই যশ নাৰায়ণ বা যশু নাৰায়ণে নগাঁও জিলাৰ ৰহা কামপুৰ যমুনামুখ আদি অঞ্চলত আহোমসকলৰ বিৰুদ্ধে যুদ্ধত অৱতীৰ্ণ হৈছিল আৰু যুদ্ধত এই কছাৰী ৰজা যশ নাৰায়ণ বা যশু নাৰায়ণ আহোম সৈন্যৰ বিৰুদ্ধে জয়ী হৈছিল আৰু জয়ী হোৱাৰ পিছত তেওঁ নিজৰ নাম প্ৰতাপ নাৰায়ণ ৰাখিছিল প্ৰতাপ সিংহৰ বিৰুদ্ধে বা প্ৰতাপ সিংহৰ সৈন্য বাহিনীৰ বিৰুদ্ধে জয়ী হোৱাৰ বাবে নিজৰ নাম প্ৰতাপ নাৰায়ণ ৰাখিছিল আৰু ইয়াৰ কুৱেশ্যন হায়াৰ ছেকেণ্ডেৰী টেটত আহিছিল এইবাৰ আৰু লগতে ৰাজধানী মাইবঙৰ নাম কৃতিপুৰ বুলি ঘোষণা কৰিছিল যশ নাৰায়ণ বা যশু নাৰায়ণে নেক্সট আহিছোঁ প্ৰতাপ সিংহৰ ৰাজত্বকালৰ পৰা আহোম ৰাজ্যত ব্ৰাহ্মণ কুটকী নিযুক্তি দিয়াৰ প্ৰথা আৰম্ভ হয় অৰ্থাৎ প্ৰতাপ সিংহৰ আগৰ সময়লৈকে বা আগৰ সময়ছোৱাত যিবোৰ কুটকী আছিল সেইবোৰ ব্ৰাহ্মণ নাছিল কিন্তু প্ৰতাপ সিংহৰ দিনৰ পৰা সেই নিৰ্দিষ্ট কুটকীজন ব্ৰাহ্মণ হ'ব লাগিছিল
তেওঁ মুঠ 1000 হাতি ধৰি গজপুৰ নগৰ স্থাপন কৰিছিল আৰু গজপতি উপাধি গ্ৰহণ কৰিছিল প্ৰতাপ সিংহ ৰাজত্বকালৰ পৰাই আহোম ৰাজ্যত দুৰ্গা পূজাৰ মূৰ্তিৰ প্ৰচলন হয় লগতে প্ৰতাপ সিংহৰ দিনত নিৰ্মাণ হোৱা কেইটামান গড়ৰ বিষয়ে আমি জানো দুবগড় চামধৰাগড় শিমলুগড় লাদৈগড় মেছাগড় ৰাজগড় কুটুহাগড় মেৰাগড় স্বাতলগড় আদি উল্লেখনীয় গড় আছিল প্ৰতাপ সিংহৰ ৰাজত্বকালত ঠিক আছে প্ৰতাপ সিংহৰ ওপৰত এইখিনিকে আপোনালোকক আগবঢ়ালোঁ আশা কৰিছোঁ ভিডিঅ'টোৱে অলপ হ'লেও হেল্প কৰিব পুনৰ বেলেগ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে ধন্যবাদ